beautiful people, welcome back to my channel. মই আফ্ৰিন আজি লৈ আহিছোঁ আপোনালোকলৈ এটা নতুন ভিডিঅ' আৰু ভিডিঅ'টোৰ টাইটেলটো দেখি চাগে আপোনালোকে গম পাইছে ভিডিঅ'টো কিহৰ ওপৰত বেছড হয়। তো ভিডিঅ'টো প্লিজ শেষলৈ চাব নাপাহৰিব আৰু লগতে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ সকলো ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে আৰু ভিডিঅ'টো দেৰি নকৰোঁ। Let's get started. First মই ইয়াত এপ্লাই কৰিছোঁ প্লামৰ টোনাৰ। আমি স্কিনখন ভালকৈ প্ৰেপ কৰি লোৱাটো বহুতেই ইম্পৰ্টেণ্ট। তাৰপাছত মই ইউজ কৰিছোঁ মেবিলাইনৰ ফিট মি প্ৰাইমাৰ ইউজ কৰিলে আমাৰ স্কিনখন বহুত ইভেন দেখায় আৰু মেকআপ কৰিলে বহুত স্মুথ ফিনিছ দিয়ে। মই ডট কৰি লগাই গোটেই ফেচত ভালকৈ মাছাজ কৰি ল'ম। তাৰপাছত মই ইউজ কৰিছোঁ চুইছ বিউটি কনচিলাৰটো বহুত ক্ৰিমি টেক্সচাৰ হয় আৰু বহুত এফৰ্ডেবল হয়। যিবোৰ বিগিনাৰ্ছ হয় সিহঁতি এই চুইছ বিউটি কনচিলাৰটো নিশ্চয় ইউজ কৰিব পাৰে। মই মোৰ যিখিনি ডাৰ্ক চাৰ্কলছ আৰু হাইলাইটিং পইণ্টছ তাত মই ভালদৰে কনচিলাৰখিনি লগাই বিউটি ব্লেণ্ডৰ হেল্পেৰে ভালকৈ ব্লেণ্ড কৰি যাম। যিমান পাৰে সিমান ব্লেণ্ড কৰিব লাগে। ব্লেণ্ড কৰিলে আমাৰ স্কিনখন মেকআপৰ পাছত বহুত স্মুথ ফিনিছ দেখায়। তাৰপাছত মই যিখিনি কনচিলাৰ ইউজ কৰিলোঁ কনচিলাৰখিনি ছেট কৰিবলৈ মই ইউজ কৰিছোঁ চুইছ বিউটিৰ লুজ পাউডাৰ। এইটো বহুত এফৰ্ডেবল হয়, আপোনালোকেও এইখিনি ইউজ কৰি চাব পাৰে। আৰু মই ভালদৰে লুজ পাউডাৰে ছেট কৰি পেলাই যিখিনি এক্সট্ৰা থাকে সেইখিনি মই ব্ৰাছৰ সহায়ত এক্সট্ৰাখিনি মই উলিয়াই দিম। তাৰপিছত মই ইয়াত ইউজ কৰিছোঁ আইব্ৰ' পেঞ্চিলৰ সহায়ত মই মোৰ ব্ৰছখিনি ভালকৈ ছেট কৰি ল'ম আৰু তাৰপাছত মই মোৰ আই মেকআপটো ষ্টাৰ্ট কৰিম। আই মেকআপ ষ্টাৰ্ট কৰিবলৈ মই ইয়াত ইউজ কৰিছোঁ চুইছ বিউটি পেলেট। তাৰপাছত মই এজ এ ট্ৰানজিশ্যন শ্বেড এটা লাইট ব্ৰাউন শ্বেড ল'ম আৰু মই মোৰ ক্ৰিজ লাইনত ভালদৰে ব্লেণ্ড কৰি যাম। ভালদৰে ব্লেণ্ড কৰি তাৰপাছত মই এটা ব্লেক শ্বেড ল'ম আৰু সেই ব্লেক শ্বেডটো লৈ মই মোৰ ক্ৰিজ লাইনৰ তলত মই ভালদৰে ব্লেণ্ড কৰি যাম। ব্লেণ্ড কৰা হৈ গ'লে যেতিয়া স্মুথ দেখাব তাৰপাছত মই ইটো আইজতো তেনেকেই লগাই যাম আৰু তাৰপিছত মোৰ আই শ্বেডো লগোৱা কমপ্লিট হৈ গ'ল। আই শ্বেডো লগোৱা কমপ্লিট হৈ যোৱাৰ পাছত মই ইয়াত ইউজ কৰিছোঁ চুইছ বিউটিৰ লুজ গ্লিটাৰ যিটো চিলভাৰ শ্বেড হয়। মই ভালদৰে মোৰ ফিংগাৰ টিপছৰ সহায়ত মই আইজত এনেকৈ লগাই ল'ম। গ্লিটাৰ ইউজ কৰিলে আই মেকআপটো মই বহুত ধুনীয়া দেখোঁ, সেইকাৰণে মই গ্লিটাৰ ইউজ কৰিলোঁ। আপোনালোকে চিম্পল এনেকৈ আই শ্বেডোটো লৈও ভালদৰে ব্লেণ্ড কৰি ল'ব পাৰে। তাৰপাছত মই ইয়াত ইউজ কৰিছোঁ ফেচেছ কেনেডাৰ কাজলটো মই ভালদৰে আপাৰ লাইন আৰু লোৱাৰ লাইনত লগাই ল'ম। তাৰপাছত মই ইয়াত লাইনাৰ ইউজ কৰি লৈছোঁ। লাইনাৰ লগাওঁতে সদায় আমাৰ ইনাৰ কৰ্নাৰ্ছত লাইনাৰটো অলপ পইণ্টেড কৰি লগাব লাগে, তেতিয়া আমাৰ আই মেকআপটো কি হয় বহুত ধুনীয়া লাগে। অলপ শ্লাইট পইণ্টেড কৰি দিব লাগে। তাৰপাছত মই ইয়াত আই মেকআপটো উইদাউট মাস্কাৰা ইনকমপ্লিট, চ' মাস্কাৰা মই লগাই লৈছোঁ আৰু তাৰপাছত মই ইয়াত আই মেকআপটো কমপ্লিট হৈ যোৱাৰ পাছত মই ইয়াত এতিয়া ফেচত ফাউণ্ডেশ্যন লগাই লৈছোঁ। ফাউণ্ডেশ্যনৰ কাৰণে মই ইয়াত ইউজ কৰিছোঁ ল'ৰিয়েল ইনফলিবল 24 আৱাৰ্ছ ফাউণ্ডেশ্যন ফ্ৰেছৱেৰ। ভালদৰে মই ব্লেণ্ড কৰি যাম। তাৰপাছত মোৰ ব্লেণ্ড কৰা হৈ গৈছে। এতিয়া মই আকৌ চেম চুইছ বিউটিৰ লুজ পাউডাৰ লৈ পেলাই মই মোৰ বেছটো ভালকৈ ছেট কৰি লৈছোঁ। তাৰপাছত মই এতিয়া ইউজ কৰিম ব্লাছাৰ মই মোৰ চিকছত ধুনীয়াকৈ এপ্লাই কৰি লৈছোঁ। মই ইয়াত মেকআপ ৰিভলিউশ্যনৰ ব্লাছাৰ ইউজ কৰিছোঁ, বহুত ভাল হয়, আপোনালোকে ইউজ কৰি চাব পাৰে। তাৰপাছত মই ইয়াত হাইলাইটাৰৰ কাৰণে ৱেট এণ্ড ৱাইল্ডৰ হেল্ল' হাইলাইটাৰ ইউজ কৰিছোঁ। এইটো বহুত ভাল হাইলাইটাৰ হয় আৰু বহুত পিগমেণ্টেডো হয়। মই মোৰ হাইলাইটিং পইণ্টছ মই মোৰ চিক বনছ, কিউপিড ব'জ, নোজ,
তাৰপাছত মই ইয়াত ব্ৰাউজখিনি ভালকৈ ছেট কৰিবলৈ কাৰণে এটা স্পুলি হেল্পাৰে ধুনীয়াকৈ ব্ৰাউজখিনি ছেট কৰি লৈছোঁ। মই এতিয়া ইউজ কৰিছোঁ লিপ লাইনাৰ লগোৱাৰ পাছত মই ইয়াত ইউজ কৰিম লেকমিৰ এটা ৰেড শ্বেড হয়, ৰেড লিপষ্টিক। ব্লেকৰ লগত ৰেড ভাল লাগে, ৰেড লিপষ্টিক। তাৰপাছত মই ইয়াত ইউজ কৰিছোঁ এতিয়া আইলেছ আপোনালোকে ইউজ কৰিবও পাৰে, নকৰিবও পাৰে। মই ইয়াত ইউজ কৰিছোঁ। আইলেছ লগালে আই মেকআপটো বহুত ধুনীয়া হয়। মই লেছ লগোৱাত ইমান প্ৰো নহয়, চ' অকণমান গণ্ডগোল হ'ল, তথাপিতো লগালোঁ আৰু এট লাষ্ট। তাৰপিছত এতিয়া মোৰ মেকআপটো কমপ্লিট হৈ যোৱাৰ পাছত মই ইয়াত মেকআপ ফিক্সাৰ ইউজ কৰিছোঁ। মেকআপ ফিক্সাৰ ইউজ কৰাৰ পাছত এতিয়া মোৰ মেকআপটো হৈ গৈছে কমপ্লিট। আৰু তাৰপাছত আপুনি আপোনাৰ ফেভৰেট জুৱেলাৰীৰ সৈতে আপুনি কেনেকৈ ষ্টাইল কৰিব পাৰে। আৰু এইটো হৈছে মোৰ ফাইনেল লুক। হোপ ইউ অল লাইক দি ভিডিঅ'। So please like, share, comment and subscribe to my channel.